ৰাভা দিৱস উপলক্ষে যদি আপুনিও বিচাৰি আছে বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ ছবি এখন কেনেকৈ আঁকিব পাৰি, এইটো ভিডিঅ'ত মই আপোনালোকক দেখাম একদম সহজ পদ্ধতিৰে কেনেকৈ আপুনি বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ ছবি এখন আঁকিব পাৰে। প্ৰথমতে আমি কি কৰিম, এখন A4 সাইজ পেপাৰ বা যিকোনো সাইজ পেপাৰত আমি এনেকৈ এখন গ্ৰিড বনাই ল'ম। যদি আপুনি নাজানে কেনেকৈ বনায়, লিংক ডেছক্ৰিপশ্যনত আছে, গৈ পিনে চাই ল'ব আৰু এনেকুৱা এখন গ্ৰিড বনাই ল'ব। তাৰপিছত ওপৰৰ ফালৰ পৰা 4, তলৰ ফালৰ পৰা D, যোনটো এই পাৰ্টিকুলাৰ বক্স আছে, এই বক্সৰ পৰা আমি ড্ৰয়িং ষ্টাৰ্ট কৰিম। যেনেকৈ দেখাই আছোঁ ছেম টু ছেম আপুনি কপি কৰি গৈ থাকক, তেতিয়াহ'লে আপোনাৰ কি হ'ব, যোনখন ড্ৰয়িং আছে সেইখন পাৰফেক্ট হ'ব। তাৰপিছত আপুনি ইচ্ছা অনুসৰি ইয়াতে কালাৰ কৰিব পাৰে, ৱাটাৰ কালাৰ, অইল পেষ্টেল, এক্ৰেলিক পেইণ্টিং, অইল পেইণ্টিং, যি ইচ্ছা তাকে আপুনি ইয়াতে কৰিব পাৰে। ইয়াতে ড্ৰয়িঙৰ কাৰণে মই ইয়াতে HB পেঞ্চিল লৈ আছোঁ, আউটলাইনৰ কাৰণে এডাল সদায় লাইট গ্ৰেডৰ পেঞ্চিল ইউজ কৰিব ড্ৰয়িঙৰ কাৰণে। আৰু যোনখন গ্ৰিড আছে যিমান পাৰি সিমান পাতলাকৈ আপুনি ড্ৰয়িং কৰিব, কাৰণ যেতিয়া আমাৰ ড্ৰয়িংখন কমপ্লিট হৈ যাব, যোনখন আমি গ্ৰিড বনাইছিলোঁ সেইখন আমি ইৰেজ কৰিব লাগিব। মই ইয়াতে আপোনালোকক দেখাবৰ কাৰণে অকণমান ডাৰ্ক কৰি পিনে বনাইছোঁ। আপুনি যিমান পাৰে সিমান পাতলাকৈ বনাব, যাতে ইৰেজ কৰোঁতে আমাৰ যোনখন পেপাৰ থাকে সেইখন নষ্ট নহয়। আৰু ইয়াতে আপোনালোকে চাই গৈ থাকক কেনেকৈ মই ড্ৰয়িংখন কমপ্লিট কৰোঁ। আৰু আপুনিও যদি এইখন ড্ৰয়িং কৰে মোক ইনষ্টাগ্ৰামত টেগ কৰিবলৈ একদমেই নাপাহৰিব। আৰু সৰুকৈ এটা ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে যদি এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' চাব বিচাৰে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।